নমস্কার আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেৰসকল, আপোনালোকে সকলোৱে ইতিমধ্যেই গম পাইছে যে আজি গুৰুৎসৱ 2023ৰ ৰিজাল্টসমূহ ঘোষণা কৰা হৈছে আৰু এই ফলাফলসমূহ ইতিমধ্যে ৱেবছাইটত উপলব্ধ হৈছে। বহুসংখ্যক বিদ্যালয়ে ইতিমধ্যে তেওঁলোকৰ ৰিজাল্টসমূহ চাবলৈ সক্ষম হৈছে। আপুনি যদি আপোনালোকৰ বিদ্যালয়ৰ এই গুৰুৎসৱৰ ৰিজাল্টসমূহ চাবলৈ সক্ষম হোৱা নাই, তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া লিংকটোত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ বিদ্যালয়ৰ UDIS কোড ব্যৱহাৰ কৰি নিজৰ বিদ্যালয়ৰ গুণোৎসৱৰ ৰিজাল্টসমূহ চাব পাৰিব। গতিকে এই ভিডিঅ'টোত সেই কথাখিনিকে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, লিংকটো বিশেষকৈ। গতিকে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া লিংকটোত আপোনালোকে ক্লিক কৰি আপোনালোকৰ বিদ্যালয়ৰ ৰিজাল্টসমূহ চাব পাৰিব বুলি আমি আশা কৰিছোঁ। শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।